বিয়া দিব হল মাকে আকো এতিয়া কেঁচুয়া পাবহে খা বাপেকে ফিম কল ভালেই হল যি হল মাকজনী অল্প চাৰ নেকি লোকৰ ছোৱালীবোৰৰ কথা কেনেকে কৈ থাকে এতিয়া যে জোকৰ মুখত চোন পৰিছে যেতিয়া ভালেই হল ইমান সৰুতে যে পলাই গল কি খাব কি কৰিব লৰাটোৱে বা কি কৰে লৰাটো বা কিমান ডাঙৰ মইনো বাৰু কেনেকৈ জানিম কালি পৰশু পৰহি তুলনি বিয়া হৈ গৈছে হেতাই এতিয়া বিয়ায়ে সোমালে এইবোৰ মেৰিড লাইফৰ বিষয়ে তাহাঁতি কিনো জানিছে কিনো বুজিছে মই হলে একো গম পোৱা নাই দেই ঘপককে গৈ কেঁচুৱা নাপালেই হল মোৰ পিছে বাখন দিশে চাবলৈ মন গৈছে লাজে অপমানে গুটি এজনী চাগে ফেচবুক দিয়া দিছে পিছে হেৰি মোৰো কথা এটা হেৰি ভাবিয়ে হাঁহি উঠি আছে হেৰৌ তহঁতক ক'বলৈ হোৱাই নাই আকৌ হেৰি সুধিৰ কাৰণে কেনেকুৱা ব্যস্ত হৈ আছিলো আকৌ হেৰি মেনকাই মোক আজি তিনি চাৰিদিনমানৰ আগতে কি কৈছিলে গম পাইছনে নাই মই তেহেঁতৰ ঘৰলৈ যাওঁতে সেই নাতিনীয়েকে হেনো সেই কাৰবালৈ হেনো শুই থকা ফটো তাৰপৰা কিবা সেই গা ধুই থকা ফটো হেনো পঠিয়াই দিলে তাৰপৰা বাখন্তীয়ে হেনো গম পাই এনেকুৱা ধুলে অ' এনেকুৱা ধুলে সেইজনী এই সেইকাৰণে চাগে আকৌ সেই মৰা কাৰণে চাগে বা কিবা এটা হ'ল আৰু এই মানুহবোৰে গম পাই যোৱাত লাজতে চাগে তাই পলাই গ'ল গম পাইছ নাই সেইটোহে হ'ল চাগে আৰু কৃষ্ণ কৃষ্ণ ল'ৰা ছোৱালীবোৰ সৰুতে মোবাইল পাই একদম অধপতনে গ'ল আৰু দেই মাক বাপেকে এইটো বয়সত ল'ৰা ছোৱালীক অকণমান চকু কাণ দিব লাগে কিয়নো ইমান সৰুতে ফোনবোৰ দিব লাগে দামী ফোনহে দিছে একেবাৰে এইটো বয়সত তাহাঁতৰ হৰ্মনেল চেঞ্জ এটা হয় বাৰু বটিত যিটো নেকি ভাল বেয়া একো চিন্তাই কৰিব নোৱাৰে পাই প্ৰেম ভাল পোৱা বুলি ক'লে ল'ৰা ছোৱালীবোৰ একো গমেই নাপায় তহঁত দুজনীৰ লেকচাৰ বন্ধ কৰ ইমান যদি তহঁত দুজনীয়ে সেই জানই কামোৰটো কৰিবলৈনো তহঁত দুজনী সৰুতে পলাই আহিছিলি আহি পেলানি এতিয়া সেই মোমোৰটো চুবাৰ চহী কুটাই গছ কৰিব নেজান এৰা পাই আপুনি আমাক ইমান ভাল পায় একেবাৰে আমাক একো নকৰাকেহে খুৱাইছে বহাই বহাই খুৱাইছে আমাক পকৰ মোহাই মোহাই খুৱাইছে আনকি পকৰো ধুৱাই দিছে তোৰ বেছি হৈছে ৰ তোৰ বেছি হৈছে একেবাৰে মুখত অঙঠা ভৰাই দিম তোৰ ভগৱ একেবাৰে ইমান চোকা মোক সেইজনী মুখত জুই দিলেও নুপুৰিব একেবাৰে গৰম কেটলি মাৰি দিম মুখলে গম পাবি হওঁ ভাত খাব হ'ল নহয় এইটো সময়ত যেনিবা ওলাবই আমাৰ ঘৰত এখণ্ড এখণ্ড কোনোদিনে শান্তিৰে ভাত এসাঁজ খাবলৈ নাপাওঁ হ'ব হ'ব একেবাৰে তৰ্ক যুদ্ধ কৰিবলৈ নাহিবি মোৰ লগত ভাত হৈ আছে দেখা নাই কাঁহি আন পানী যোগাৰ কৰ সোনকালে ভাত পানী বাঢ়ি দোৱান কাঁহি আন মুঠতে মোৰ খংহে উঠে আৰু মই সেই ভাতকেইটা চুবাই লওঁ চুবাই পেলাইনি মেনকাহঁতৰ ঘৰলৈকে যাওঁ কিনো হৈছে সিহঁতৰ ঘৰত অকণমান আও ভাও লৈ আহোঁগে আন কাঁহি আন কাম মোৰটো কৰি আছ হ'ব আৰু দে গ'ল গ'ল আৰু ছোৱালী এদিনো এখন ঘৰলৈ যাবই লাগিব জমে নিলেও নিয়া জোৱাই নিলেও নিয়া হ'ব আৰু দে বেছিকৈ কণ্টাক্ট নকৰিবি বন্ধ কৰ হেৰৌ বন্ধ কৰ ওচৰ চুবুৰীয়া দেখিলে খুব ৰং পাব তাই 14 বছৰ হৈছিলে ক'তনো বিয়া দিয়া বয়স হৈছিলে তাই উভতাই আনোগে নে এৰিয়ে দিওঁ একো ভাবিয়ে পোৱা নাই উভতাই আনিবলৈ গ'লেও মানুহে ছেকেণ্ড হেণ্ড বুলি ভাবিব এতিয়া এৰিনো কেনেকে দিওঁ নিজৰে তেজ মঙহ ছোৱালীজনী মোক ইমান কষ্ট কৰি নমাহ দিন পেটত ৰাখি তুলি তালি ডাঙৰ দীঘল কৰিলো এতিয়া নিজৰ তেজৰ মঙহ ছোৱালীজনী মই কেনেকে দিওঁ অ এইখনে কৰিলে অ এজনীয়ে হেৰি কৰ বোৱাৰী ল'ৰাটো বিষয়ে ভালকে জানি মেলি ল'ৰাটো গ'লে গৈ মিতিৰকে হ'ল অ ছোৱালীজনী এৰি নিদিবি অ মেনকা আছনে অ মেনকা ৱাই বিয়া ঘৰ উদুলি মুদুলি হ'ব চাই একেবাৰে চোন নিমাও মাহে হৈ আছে অ মেনকা আছনে
দেখিলি দেখিলি একদম খবর সবর পাই পিনি ওলাই মেলি আহিলে আর কোন কত পাইলে ঠিকান নাই এইবোর মানে শান্তি নাই চকু পানি মোষ নহলে আর সব পাব এই কাদে আপনি কলে বুলি মই চকু পানি মুছি দিব নোৱাৰো নহয় ও বৰলি বহ বহ এই বেঞ্চতে বহ কলে কথা পেল পেলকে ওলাই যায় তোমাক বুলিহে কৈছো তুমি আকৌ বাসন্তিক নকবা দেই কলেও কবা মিছা কথা নহয় নহয় হেৰি আকৌ স্কুলত বোলে মেনকাৰ নাতিনীয়েকে ল'ৰা এটাক চুমা খাই আছিলে লগৰবোৰে হেডমাষ্টৰক লগাই দিলে নহয় এতিয়া পলাই যোৱাটো চাগে সেইটোৱে হ'ব ৰাম ল'ৰা ছোৱালীবোৰক কিহে পালে ইমান সৰুতে অধপতনে গৈছে তাই চাগে ধৰা পৰি লাজতে পলাই গ'ল ইমান সৰুতে সেইপাতক বাসন্তীয়ে কিমান দামী ফোন দিছে দেখা নাই মাক বাপেকৰ গাতহে দুখ আছে ল'ৰা ছোৱালী বলাই খাব নোৱাৰে গ'ল গ'ল আ বাসন্তি সেইবুলি আৰু তই ইমান কন্দা কটা কৰি নাথাকিবিচোন এই মতা ল'ৰাই নিছে যেতিয়া এনেও কিবা এটা কৰি খোৱাব আৰু খাবলৈ নাপায় নমৰে নহয় তোৰ ছোৱালী এই হ'ব ইমান কন্দা কটা কৰি নাথাকিবি আৰু পাই সেইবোৰ বাৰু পিছৰ কথা মোৰ ছোৱালীজনী যে বয়স ইমান কম 14 বছৰ সোমাইছিলে আইনমতে দণ্ডনীয় 21 বছৰ নোহোৱালৈকে আজিকালি ছোৱালী বিয়া হ'ব নোৱাৰে নহয় পিছত কিন্তু আপোনালোকে ফচিব তই ৰচোন হেৰি নহয় বাসন্তি এই পিছে ল'ৰাটোনো কিমান ডাঙৰ মানুহে কোৱা মতে মোমায়েকৰ ঘৰত থাকি পঢ়িছিলে হেনো এইবাৰ মেট্ৰিক দিব টেনৰ ল'ৰাও সৰু বিয়া বাৰু পিছত পাতিম বুলি ছোৱালীজনী উভতাই আনিলে ভাল হ'ব নেকি নহলে তাইৰো গতি আমাৰ নিচিনাই হ'ব আৰু সেইটো ময়ো নভবা নহয় যদি তাইক মানুহবোৰে ইটিকিং কৰে যদি ছেকেণ্ড হেণ্ড বুলি হাঁহে ইটিকিং কৰাটো কৰিবই আৰু তাই কামেই কৰিছে তেনেকুৱা সেইবুলি আৰু জানি বুজি সিহঁতৰ জীৱনটো ধ্বংস কৰিব নেকি 8-9 পঢ়ি থকা ল'ৰা ছোৱালীবোৰৰ প্ৰেমৰ চুকটো বেছি প্ৰথমে পঢ়ি শুনি কিবা এটা হৈ লচোন হেৰৌ তাৰপিছত কৰিবি এইবোৰ কিচিম কিচিম প্ৰেম আইঅ' বাসন্তি তই ভাবি চিন্তি কিবা এটা কৰ দেই এই যাৰ তাৰ কথা শুনি পিনি নিজৰ ভৰি নিজে কুঠা মাৰি নল'বি দেই ছোৱালীজনী টানিয়া জুৰি ল'ৰাটোৰ বুকুৰখনৰ পৰা কাঢ়িয়াই দিবি হয় পিছত যদি মৰি থাকে কি কৰিবি পাই মেনকা তই কথাটো ঠিকেই কৈছ হেও এই বিয়া সোমাই আকৌ সিহঁত হ'লে কিবা এটা আমোদ প্ৰমোদ নে কিবা কয় যে সেইটো পাইছে চাগে ক'তনো আহিব আৰু ঘূৰি হয় তাইক টানিয়া জুৰি লৈ আহিলে এই বুকু ৰুমবোৰ পাহৰিব নোৱাৰি মৰিয়ে থাকিব পাৰে এ মৰিলে মৰিব ভালটো চিন্তা কৰিহে তাইক উভতাই আনিম বুলি ভাবিছোঁ এতিয়া ভালকে পঢ়ি শুনি লওক লাগিলে পিছত সেইটোলৈকে বিয়া দিম তাকো যদি বুজি নাপায় মৰিলে মৰক তাই মৰিলে মৰক তাই নাছিল বুলিয়ে মই ধৰি ল'ম আৰু মই এতিয়া নিজৰে এনেকুৱা অৱস্থা সেইটো অৱস্থাত মই আৰু টেনচন ল'ব নোৱাৰো ন ইমানকে কান্দিছে যে এইজনী হেৰৌ অ' তোৰনো আকৌ এনেকুৱা কেনেকুৱা অৱস্থানো বুজি নাই পোৱা নহয় নাতি ল'ৰা পাম 3 মাহ চলি আছে জীয়েকক আকৌ বিয়া দিব হ'ল মাকে আকৌ এতিয়া কেঁচুৱা পাবহে খা বাপেকে ভীম গ'ল আইঅ হ'ব দে হেঅ মই বোলো সেই ইমান দুখত আছো আৰু বোলো খবৰ এটা কৰি থোৱা হওঁগে এতিয়া ইমান দুখ কৰিব নালাগে আৰু যোৱা গ'ল আৰু ছোৱালী এতিয়া তই পাবি নহয় হ'ব আৰু সেইটোকে উমলাবি মাকে সেই শাহুৱেকে বোৱাৰীয়েকে মই যাওঁ আৰু পাই বৰ ভাল খবৰ আৰু গোটেই গাঁৱতে কৈ দিবগৈ লাগিব ছোৱালী বোলো বিয়া দিলে সেই মাকে বোলো কেঁচুৱা পাব এতিয়া আমিও যাওঁ পাই যাওঁতে আকৌ এইফালে খুৰীদৈ আৰু আমহঁতৰ ঘৰত সোমাই পৰহিলৈ মোৰ বাৰ্থডে তাকে মাতি থৈ যাওঁ 22 বছৰ হ'ব
কি কালি সুধি পাতি থৈ গৈছোহে আকৌ বাৰ্থডে পাতিবলৈ পইচা ক'ত পাম পইচা তোমাক কিয় লাগে নিজৰ বাৰ্থডেটো নাপাতিম নেকি এতিয়া মই গাঁৱত সোমালোহি বুলি কি মই গুৱাহাটীত পৰা পাৰ্টিবোৰ পাহৰি যাম নেকি গ্ৰেণ্ড মাষ্টি কৰিব লাগিব ব'লা যাওঁ